মর্নিং এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ দাহি চিকেন। আৰু মিষ্টাৰৰ ডিউটি আছে, সেইটো কাৰণে সোনকালে সোনকালে বনাওঁগৈ। তেনেহ'লে বলক মোৰ লগতে মোৰ ৰেচিপিটোলৈ আপোনালোকো। আজি মই বনাব লৈছোঁ দাহি চিকেন। দাহি চিকেনৰ কাৰণে এয়া মাংসখিনি ধুনীয়াকৈ ধুই লৈছোঁ, আৰু এইফালে এয়া পিঁয়াজ ধনিয়া আৰু বিলাহী কাটি লৈছোঁ, আৰু ইয়াৰ তেজপাতো লৈ লৈছোঁ ধুই পেলাই। এইফালে এয়া আদা নহৰু পেষ্ট পিচি লৈছোঁ, এইফালে এয়া দৈও লৈ লৈছোঁ, এইফালে ইয়াত তেল গৰম হৈ গৈছে, ইয়াতে অলপমান দিছোঁ পাঁচফোৰণ, তাৰপিছত দিছোঁ দুখিলা তেজপাত। এতিয়া মই ডাইৰেক্ট দিম মাংসখিনি। ডাইৰেক্ট আজি মই মাংসখিনিয়ে আগতীয়াকৈ দি লৈছোঁ, নহৰু পিঁয়াজ একো দিয়া নাই। ইয়াত মাংসখিনি সিজাৰ পাছতহে দিম। ইয়াতে মই দিছোঁ অলপমান নিমখ। নিমখ আপোনালোকে নিজৰ মতে দিব, কিছুমানে হয়তো অকণমান বেছিকৈও খাই ভাল পায়, কিছুমানে অকণমান কমকৈও খাই ভাল পায়, নিজৰ মতে সোৱাদ অনুসৰি নিমখ দিব। এতিয়া দিছোঁ হালধি পাউডাৰ, এতিয়া দিছোঁ অকণমান চেনি দি দিছোঁ ইয়াত। চেনিটো আপোনালোকে নিজৰ মতে দিব, কিছুমানে অকণমান মিঠা মিঠা নিচিনাকৈ খাই ভাল পায়, কিছুমানে মিঠাটো বেয়া পায়, সেইটো কাৰণে নিজৰ মতে দিব আপোনালোকে। এতিয়া দিম ইয়াত গৰম মছলা, গৰম মছলা অকণমান দি দিছোঁ। মছলাও আপোনালোকে নিজৰ মতে দিব, যোনে বেছি মছলা খাই ভাল পায় বেছিকৈ দিব, কম মছলা খালে কমকৈ দিব। এতিয়া দিছোঁ ইয়াত চিকেন মছলা। চিকেন মছলা চিকেনত চিকেন মছলা নিদিলে কেনেকৈ হ'ব, সেইটো কাৰণে চিকেন মছলা অলপ দি দিছোঁ, তেতিয়া গোন্ধটো ধুনীয়া আহে। এতিয়া চিকেন বিৰিয়ানী মছলা অকণমানো দিছোঁ, বিৰিয়ানী মছলাটো দিলে অকণমান টেষ্টটো বেছি ভাল লাগে, কাৰণে বিৰিয়ানী মছলাকণো দি দিছোঁ। আপোনাৰ এয়া লং ইলাচি ডালচেনি গুড়া অকণমান দি দিছোঁ ইয়াত। এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্সআপ কৰি দিওঁ। বাহ, গোন্ধটো কিন্তু মজা আহিছে দেই, কালাৰো ধুনীয়া উঠি গৈছে, সেয়া দিছেনে। এতিয়া অকণমান দিছোঁ ইয়াত জালুকৰ গুড়ি। এতিয়া মই দিম ইয়াত আদা নহৰু পেষ্টকণ। আদা নহৰুকণে ধুনীয়া গোন্ধ আহে, আৰু আদা নহৰুকণে টেষ্টটো ধুনীয়া কৰে। আদা নহৰু নিদিলে মাংস খাই ভালেই নালাগে, সেইকাৰণে আদা নহৰু পেষ্টটো মেইন। আৰু এতিয়া মই ইয়াতে দি দিম এয়া কাটি থোৱা বিলাহী এটা দি দিছোঁ। এয়া ধোঁৱাখিনিৰ কাৰণে অকণমান দিগদাৰ হৈ গৈছে ভিডিঅ' কৰিবলৈ। ইয়াত এতিয়া দি দিছোঁ এয়া কাটি থোৱা পিঁয়াজ এটা, একদম ডাঙৰ চাই পিঁয়াজ এটা দি দিছোঁ। এয়া ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ, এয়া দেখিছেনে। আজি অকণমান বেলেগ এটা ষ্টাইলত বনাইছোঁ, সদায়নো কিমান একেটা ষ্টাইলতে বনাই পেলাই দেখুৱাওঁ আপোনালোকক, সেইটো কাৰণে আজি অকণমান বেলেগ এটা ষ্টাইলত বনাইছোঁ। প্ৰথমে মাংসখিনি ভাজি লৈছোঁ, তাৰপাছতহে বাকী মছলাখিনি দিছোঁ। এয়া দেখিছেনে কালাৰ কি ধুনীয়া উঠি গৈছে। অকণমান দেৰি ঢাকনাখন দি পেলাই গেছটো অকণমান ল' ফ্লেম কৰি দিছোঁ, অকণমান ভালকৈ মাংসখিনি সিজক। এতিয়া খুলি পেলাই চাই লওঁ ঢাকনটো সিজিলে নে নাই সিজা। এয়া দেখিছেনে এয়া মাংস আধা আধি সিজা হৈয়ে গৈছে, পূৰা আধা আধি মানে সিজাই হৈ গৈছে। এয়া দেখিছেনে এতিয়া মাংসখিনি সিজাৰ পিছতে এয়া দি দিছোঁ দৈ, দৈ কেইচামুচমান দি দিছোঁ। দৈটো আপোনালোকে নিজৰ মতে দিব পাৰে, দৈ টেষ্টটো যদি ভাল পায় সৰহকৈ দিব, যদি বেয়া পায় কমকৈ দিব। মই দৈ টেষ্টটো ভাল পাওঁ, সেইটো কাৰণে অকণমান সৰহকৈ দি দিছোঁ এয়া, দিছেনে। এতিয়া এয়া পূৰা গোটেইখিনি মিক্স কৰি লওঁ ধুনীয়াকৈ দৈখিনিৰ লগত। এয়া দেখিছেনে কালাৰ কি ধুনীয়া উঠি গৈছে, এয়া দেখিছেনে। এয়া পূৰা মিক্স কৰি দিছোঁ ধুনীয়াকৈ, এয়া দেখিছেনে দৈখিনি। এয়া কালাৰো ধুনীয়া উঠি গৈছে, পূৰা গোন্ধও কিন্তু মজা আহি গৈছে, খাবলৈ ভালেই হ'ব নিশ্চয়। এতিয়া অলপমান ইয়াতে পানী দি দিছোঁ, গৰম পানী অকণমান দিছোঁ, বেছি নাই দিয়া। ইয়াতে আদা নহৰু পেষ্ট লাগি আছিলে যিহেতু, সেইটো তাতে অলপমান পানী অলপ মিক্স কৰি পেলাই ইয়াত দি দিছোঁ, এয়া দেখিছেনে। এতিয়া আকৌ এবাৰ ঢাকনটো দি পেলাই অকণমান সিজিব দিওঁ, পানীখিনি অকণমান শুকোৱালৈকে এয়া সিজিব দিছোঁ। এতিয়া এয়া শেষত এয়া ধনিয়া অকণমান কাটি পেলাই ছটিয়াই দিছোঁ ধুনীয়াকৈ, গোন্ধ ধুনীয়া গোন্ধ আহিবৰ কাৰণে, এয়া দেখিছেনে।
এফালে আমার দহি চিকেন রেডি হয়ে গেল। এটা বেটার কারণে কাহি লো ধুনিয়াক কোমল কোমল সে মাংস কেপিসমান বাটি থাকো। এটা মানে ইয়াতে দিছো কিং চিলি দুটুপাল মান দিছো, যেহেতু আগতীয়াকে জলকিয়া দিয়া নাছিলে, বেটায় জলকিয়া খাব নয়, সেইটার কারণে এটা লাস্টত কিং চিলি দুটুপাল মান দিছো। এফালে লাস্টত কিং চিলি দুটুপাল মান দিছো, এয়া দেখিছেনে বহুত কাড়া আছে, অকমান দিলে বহুত হয়ে যায়। মিক্স করে দিও ধুনিয়াকে, আর এয়া আমার দহি চিকেন রেডি হয়ে গেল। মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব, আৰু যদিহে ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্রাইব কৰি দিব। কাইলৈ আকৌ নতুন এটা ধামাকা ভিডিঅ' লৈ আহি আছোঁ। আজিকালি তেনেহ'লে বাই বাই।